মাছ লাগবো আপনার, বল্লি লাগবো, চিতল লাগবো, আড়ি লাগবো, কমল কাঠ লাগবো, গ্রাস লাগবো, সব নানান ধরনের মাছ আছে বাজারে, জি রকমের মাছ লাগে সব পাবো, সব আছে, মাছ লাগে, মুরগি লাগে, হাঁহ লাগে, গাহরি লাগে, সব পাবো। তো গাইস আইছো আমি ডেলিভার যাব, আৰু টাইম কেইটা আছে, ৰাতি 12:30 হৈছে, 12:30 এটামান হৈছে, আৰু ডেলিভার যাব, আছো ডেলিভার যাব, পৰিস্থিতি চাওক বৰ্তমান। এই দোকানবিলাক ৰাতিপুৱা লগাব, তাৰ কাৰণে সবে দোকানবিলাক লগাই থৈ দিছে, কোনোবাই কোনোবাই জাগা ৰাখি গৈছে। ৰাতি এটা পৰিৱেশ দেখিছে না, এই ইয়াতে মাছৰ দোকান হ'ব, এইফালেদি গোটেই দিনত মাছৰ দোকান হ'ব, এই জাগাবিলাক গোটেইবিলাক ৰাখি থোৱা আছে। বল্লি এইবিলাক নেটত আছে আমাৰ, এই বল্লি দেখিছে না, এই দাম কেনে বল্লিৰ, বল্লি ৰাতিপুৱা দাম কেনে হ'ব, হাজাৰমান হ'ব, হাজাৰ হ'ব এই বল্লি। এতে দেখোন বল্লি কি আছে, কি কি মাছ আছে, বল্লি, কমন কাঠ, গ্ৰাছ কাঠ দেখছি। তো ৰাতিপুৱা গোটেইবিলাক মাছ উলিয়াই দিব আমাৰ টিহুত বজাৰত, কেৱল ঘৰত যাওঁ শুই থাকো, ৰাতিপুৱা দেখুৱাম কেনেকুৱা কি বজাৰ হ'ব। ভেলা বুজি বানাইছি গোটেইবিলাক চাব যাওঁ, আপোনালোকে কত বজাৰত মাছ কিনিব যাবা নাংগে, এই বেপাৰীবিলাক আহে ৰাস্তাই ৰাস্তাই ঘৰৰ আগে আগে মাছ দি যায়। এইটো কি মাছ, হৌকা, কি দাম কেনে, দাম আহিব, মালিবিলাক আহিব, ইয়াতে লব, বিহু গমে পাইছে, মাছ মাংস খোৱাৰ পিছত দৈ খাব লাগে, তো সেইকাৰণে আহিলে ইয়াৰ পৰা দৈ লব। আহি আমি ভগৱান দেখাহেন মানুহ একজন দেখা পাইছো, সেইজন হৈছে আমাৰ অমিত ছাৰ, এয়া ভগৱান তুল্য অমিত, দেখিছি না তই যি চকু টকু কিয় এনে নিচি, তো শীতল কেনে, শীতল কেনে, শীতল শীতল 900, আৰু এইটো কি মাছ, ভৌকা, লোকেল ভৌকা 850, হ্যাঁ দেখি না ভৌকাই মুখ মেলি আছে, টিহু বাজার আমার যে টিহু ডেইলি মানুষ হলে কেন ভাল হল, মাছে মাছ সকল হয় মাছ, চাও হব কিমান ডাঙর মাছ আলছি, এইবিলাক কমল কাঠ, ও কমল কাঠ কেনে 300, কমল কাঠ 300, আড়ি কেনে, আড়ি 900 টাকা কাটিলো, বললি কেনে, জিতেন দা বললি 1200 টাকা, 1200 কেই কিলো আছে, তো 7 কিলো আছে, গাই 7 কিলো বললি, বললি 7 কিলো না, হেতু দিয়েছিল হেতু আছে ডাঙর বললি, আও চাও আগতে ভাই আইছি কিবা তারা মাছ না কি মাছ হৈছিল আগতে, কিবা 15-20 কিলো এনে মাছ আছিল, আৰু আজি চাব, এইটো কিবা মাছ, কমল কাঠটো দেখিছি, পেট 300, এইটো ভৌকা নেকি, কি কেনে দাম, দাম এইটো 500, এইটো লোকেল নহয় নেকি, লোকেল নহয় আন পাই ভাই, দেখিছি মানুহ, তাৰপিছতে মুৰ্গী, দাম কেনে, 200, মানে অলপ দাম বাড়ছি, তাৰপিছত ক'ত আহিম আমি গাহৰি, গাহৰি দেখছো কেনে দাম, হে দাম কেনে, গাহৰি 350 দেখছি না, খাচী নেকি, আচ্ছা আচ্ছা খাহী এটা শুন হেৰি দি দিছো প্ৰথমতে, মানে এইটো দেখাই দিব লাগে, এইটো খাহীৰ মেইন মাল, এইটোৱে গাহৰি লাইন, এই গাহৰি, এই গাহৰি সকল হয় গাহৰি, কেনে দাম জেঠা, 350, হাই বাইনা, হাই কই দিয়া, মাছ চাব আইছ, চালা না, দে আমি এটা কি চাও জানে না, আমি পাঠাটো চাও, পাঠার দাম কেনে চলি আছে, খাহী কেনে চলি আছে, আহক আমি রাজুদার দোকানে দিছো, বঢ়িয়া, আৰু হাও পাব ইয়াত, হা দেখছি না, বাপরে বাপ কেনে সাইজত অমলেট দিছি, দেখছি না নাই আপনাদের, ও হা কেনে, হা বঢ়িয়া ভেজাল পাঠা, হে
দেখছি না কি টেনশনত আছে চাচন কোন টাইমত মারা যাব হিসাব আমার নেই চকচোন দেখছি মানে কাটাটো ৰাজুদাল গোটেই মাংসটো কাটাটো ইয়াতে চলি আছে ইয়াতে কাটা এই ৰাজুদাল এইখন দোকান এটা দুটা তিনিটা ছয়টা পাঁচটা এই এটা ছয়টা এইটো যোন খোৱালে এইটো খোৱালা দেখোন এইটো আৰু এইবিলাক খাহি চব মানে এই গোটেইবিলাক খাহি এইটো পাঠা সেইকাৰণে এইটো খোৱালা হান সৰু হান চাইজটো এইকেইটা গোটেই তেজাল একদম তেজাল চাওকচোন কাৰোবাৰ পেটত যাব এখন আজি চাওকচোন দেখছি না বিহু পাখিলে ভোগালী বিহুৰ মানে শত শত শুভেচ্ছা জনাইছো বহুত মানুহ হৈছে না এই গাড়ীবিলাক আহিলে অকণমান প্ৰব্লেম হয় চাওকচোন গাড়ীবিলাক আহিলে অকণমান প্ৰব্লেম হৈ যায় সেইটো অকণমান কি হ'ব আৰু উপায়ো নাই দিয়কচোন এনেহেন গাড়ী আহিবই মানুহবিলাক আহি আছে মেইন ৰাস্তা যেতিয়া গাড়ী আহিবই দিয়কচোন কিন্তু অসুবিধা হৈ আছে মানুহবিলাকৰ আপোনালোকক দেখালোঁ আৰু আপোনালোকক বৰ্তমান দেখুৱাই আছোঁ ৰেডিমেড ভেলাঘৰ ভেলাপুঁজি চৰি ফৰ চেল দেখছি না অ ভেলাপুঁজি কেনেহেন দাদা দাম 1000 ভেলাপুঁজি 1000 চাই লওক দেখছি না আপোনালোক যদি লাগে ভেলাপুঁজি নিবা আহিব এতিয়া টিহুত এই ৰেডিমেড ভেলাপুঁজি আৰু দাদা অতি ধুনীয়াছে এখন দোকান দিছে টিহুতে লাড়ু পিঠা দৈ মাখন ক্ৰীম চিৰা পিঠা চব পাব এতে কি কি পায় চাও হওক দেখছি না অ দাদা কেনে দাম এইবিলাক এইবিলাক 50 এইবিলাক 45 এই দৈ ক্ৰীম দেখছি না মানে বেলেগ ইউনিক টাইপত বিৰাট ধুনীয়া চাওকচোন দোকানখন দেখছি না দাম কেনে জেঠা হে 140 আৰু এই মা মা 150 বৰা 50 কিয় ভাল লাগছি হে জেঠি হে আপোনাৰ নিচিনা একদম হয়নে অ জেঠিৰ নিচিনা বোলে তামোলকেইটা চাওকে আহিছোঁ আমাৰ ওচৰতে টিহু চক হৈ পেলাই এইখিনি দলৈগাঁও বুলি কয় এইখিনি জেগা দলৈগাঁও গাঁও এইখিনিত বিৰাটে ধুনীয়া গোটেই গাঁৱৰ ৰাইজৰ মানুহখিনিয়ে লগ হৈ পেলাই ইয়াতে বিৰাট ধুনীয়াকৈ বিহু পাতিছে আই লাভ দলৈগাঁও ধুনীয়াকৈ লিখা আছে লগতে এইখন এখন ড্ৰোন বনাইছে ইহঁতে ড্ৰোনখন বনাইছে কেনেকুৱা কি বনাইছে আপোনালোকক দেখুৱাইছোঁ আহক লগতে এয়া ভেলাপুঁজিয়া দুয়োফালে দুটা দিছে এইখন ড্ৰোন মানে একচুৱেলি ইয়াতে যোৱাকালি আৰু দুদিন তিনিদিন আগৰ পৰা ফাংচন আছিলে কিবাকিবি বহুত প্ৰগ্ৰাম হৈ গুচি গ'ল কিন্তু আহোঁতে আমাৰ দেৰি হ'ল ইয়াতে ধুনীয়া কনচেপ্ট এটা চাওকচোন দেখিছে আবার উপর গৈ পেলাই চাই মানে দুয়ো ফালে দুটা ভেলাপুঁজিও বনাইছে তো গাইস উপর উপর একবার চাই আহু ও বলক একবার উপর গৈ পেলাই আমি চাও দুটামান ড্রোনের ফটো লম আমিও মানে বহুত মানুহ আহি আছে বহুত মানুহ ফটো উঠা মানুহ দেখিছে পুরা বাহেদি বনাইছে এইখিনি পুরা বাহেদি উপরতো এটা ভেলাপুঁজি আছে দেখিছে মানে বেলেগ কনসেপ্ট বেলেগ আইডিয়া মানে কি কও আপোনালোকে বেলেগ বেলেগ ক'ৰবাত মানুহ বেলেগ বেলেগ ধৰণৰ কিবা কিবি বনাইছে ঘৰ কাৰেংঘৰ কিবা কিবি এনেকুৱা বহুত কিবা বনাইছে কিন্তু এইটো যিটো কনচেপ্ট না একদম হাতকে কনচেপ্ট আৰু দেখুৱাই আছোঁ চাওকচোন এইখন পাংখা এইফালে এখন পাংখা ড্ৰোন মানে পুৰা ড্ৰোন এইখন এখন পাংখা চাৰিওফালে চাৰিখন পাংখা এনেকুৱা মানে দুয়োফালে এনেকৈ নামা চিষ্টেমটো আছে হ'ব দুফালে আছে কেনে পাইছা তুমি আহি মজা না বহি আমাৰ ওচৰে পাজৰে এনেকুৱা টেলেণ্টেড টেলেণ্টেড মানুহ থাকিলে কি আৰু লাগে হা
সবসন কিমান ট্যালেন্টেড মানুহ আছে আমাৰ ওচৰত আছে কেনে কেনে কি বস্তু মানে দেই আৰু আগত আহুতে আৰু ৰংঘৰ কাৰেং ঘৰ কিবা বনাইছে তাতেও একবাৰ যাওঁ হওক মানে দূৰে দূৰে তো ক'ৰবাত ক'ৰবাত কিবা কিবি বনাইছে হে কমকে মুঠা তাৰ পৰা চিধা আহিছোঁ এইটো ৰংঘৰ না কাৰেং ঘৰ এইটো বোলে ৰংঘৰ কি কি হৈছে মই অৰিজিনেল ৰংঘৰ কাৰেং ঘৰ দেখা নাই দিয়ক ডুপ্লিকেটে চাই আছোঁ এইখিনি আমাৰ য'ত আমাৰ এইখিনি জেগা কি দাদা নাম বালা চৌধুৰী চুবা এইখিনি জেগা ইয়াতে ধুনীয়া ফাংচন টাংচন হ'ব ইয়াৰে ইয়াৰে মানুহখিনিয়ে ধুনীয়াকৈ ইয়াতে এইটো ৰংঘৰ বনাইছে চাওক পুৰা চিষ্টেম নি বা দেখিছে বাপৰে বাপ বা চাওক হে অলপ ঘুমাইছোঁ বা ক'ত ঘুমাইছোঁ গম পাইছি না এইটো চাওক দ্ৰোণ ৰংঘৰ ঘৰ দেখুৱালোঁ আপোনালোকক আৰু অলপ ৰেষ্ট লৈছোঁ আৰু ৰেষ্ট লৈছোঁ এইটো এইটো এটা বেলেগ ঘৰ এইটো ক'ত ঘৰত আছোঁ মই বৰ্তমান ভিতৰত শুই আছোঁ বাহিৰত গৈ পেলাই আপোনাৰ পৰিস্থিতি দেখুৱাম ক'ত আছোঁ কি কৰি আছোঁ এইটো দেখিছি না এইটো অলপ বেলেগ টাইপৰ ঘৰ আৰু এইটো ঘৰ হৈছে আমাৰ ইউটিউব ফেমিলিৰ ঘৰ ইউটিউব ফেমিলিৰ ঘৰ মানে ইয়াৰে আমাৰ ওচৰৰে কেইটামান ইউটিউবাৰে লগ হৈ পেলাই এইটো ঘৰ বনাইছে এইটো ঘৰ বৈধ মানে আৰু কি লিখিছে চাওক ঘৰটোত ইউটিউব লিখিছে ইউটিউব লগতে লগতো দি দিছে এইটো বনাইছে আৰু ভাইটিসকলে বনাইছে ভাইটি কেইদিনমান লাগছে এইটো বনাওঁতে লগতে আমাৰ খুৰীও আছে খুৰী ভাল না আঞ্জা আঞ্জা মাংস চাংস বানাইছে তো বঢ়িয়া আৰু আপোনালোকে দেখিলে তো ভাবিছো আজি ভিডিঅটো বাছ এইখিনিয়ে ৰাখিছো পুৰা এণ্টাৰটেইনমেণ্ট মাঘৰ বিহুত কেনেকুৱা বজাৰ ক'ত কি বনাইছে ধুনীয়া গোটেইখিনি দেখিলে নিশ্চয় আৰু বৰ্তমান নেক্সট ভিডিঅ'ত আপোনালোকে দেখিব ধুনি জ্বলাম ধুনি ভেলাপুঁজি গোটেইবিলাক বনাম এতিয়া কেনেকুৱা কি হ'ব নেক্সট ভিডিঅ'ত গম পাব তো এইটো ভিডিঅ' ইয়াতে ৰাখিছোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি নতুন ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিছে যিটো বেলেগ আছে বেলেগ এণ্ড দবাই দবাই দিব নটিফিকেশ্যন পাই যাব এইটো ভিডিঅ' ইয়াতে লগ পাম বাই এণ্ড বাই